नमस्कार पोशाक यूट्यूब चेनेल स्वागत आज आपल देखा लीसू पद्मिनी कटन हेण्डलूम मेखला चादर एन चादर है चाह पे सूता फुले काम करेबी पिंक आए यह चादर है बुटाबूर सौ सरक आस गोटे गाते और यू चादर आसल तो आसल तो अलग कला सूतार मीना से चादर है चाह पे और चादरबूर जथेष आहल बहल आज पिंधे सुविधा हम एन चादर है मेटेरियल तो सफ्ट हो पिंधि भल पा এইখন থাকিব মেখেলা মেখেলার কামটো চাব পাৰে মেখেলা বৰ আহল বহল আছে এইখন মেখেলা আহিব আৰু সাদৰ পাৰিবৰ দেখাই দিছো মই এবোৰ আহিব সাদৰ সাইড পাৰি আৰু ব্লাউজত অকল পাৰি এটা আহিব এই কাপোৰজো লব পাৰিব আপুনি 1350 টকা 1350 এই কাপোৰজো লব পাৰিব এজুৰ এজুৰ চাব পাৰে এজুৰ আপোনাৰ বেগুনিয়া কালৰত আহিছে হোৱাইট সুতা ফুলৰে কাম কৰা হৈছে এইখন সাদৰ হয় চাব পাৰে बुटाबूर सौ सरक आज गोटे गाते और आसल तो अपना अलग हेविके काम करादर आसल तो यह चादर है चाह पारे चादर आदर काम तो चाह पे कलर तो खुबे धुनिया और व्हाइट सूतारे काम कर कपड़जोर और बेस ब्राइट लगे एन मेखला मेखलार काम तो चाह पे एन हम मेखला देखी ने एन मेखला थी और चादर पारिबूर देखा दीस मैं यूर चादर पारि पारिबूर अलग डाँर डाँरक कपड़जोर और हेवी हम और ब्लाउजत अकल पारि एटा थाकिब ए कपड़जोर लब पारिब आपुनि मात्र 1350 टका 1350 ए कपड़जोर लब पारिब और जदि आपोनालोके आमार भिडिओबोर साय भाल पाय आसे तो लाइक और शेयर करब लगते सबसक्राइब करबोले नापाहरिब कारण के सबसक्राइब करिले हे आपोनालोके आमार भिडिओबोर आगले साय थाकिब पारिब और कमेन्टतो जनाबो केनेकुवा लागे और इन्स्टाग्रामत होले फलो करिब नापाहरिब एजुर आसे आपोनार रेडत आहिसे व्हाइट कूतारे काम करछे यार डिजाइन तो चाह पे बुटाबूर चाह पे खुबे धुनिया एन चादर है चाह पे एन चादर और पसंद जो स्क्रीनशॉट लय रख पे एन हम मेखला मेखलार काम तो चाह पारे मेखलाबूर जथेष आहल बहल आज देखिसेने मेखलाबूर जथेष आहल बहल आज पिंधे सुविधा हम एन मेखला है और एबूर चादर साइड पारि ब्लाउजत अकल पारि एटा थाकिब ये कपड़जोर लब पारिब आपुनि 1350 टका 1350 एक कपड़जोर लब पारिब एजोर एजोर चाब पारे एजोर आपोनार रानी पिंकत आछे व्हाइट सूतारे काम करिछे एखन चादर होय चाब पारे बुटाबूर सौ सरक आछे घन घनके दिया होइछे आरो एटु थाकिब चादर आसल तो कलर तो खुबे धुनिया ब्राइट होय जिहेतु पूजा पालेहि तो आपोनालोके खुनकाले खुनकाले बुकिंग करि लब पारिब एखन चादर होय चादरखन चाब पारे आरो लगते मेखलाखनो देखाइ दिसु मेखलाखनो चाब पारिब এইখন হব মেখেলা মেখেলার কাম তো সব এইখন আহিব মেখেলা দেখিছেনে এইখন মেখেলা হব আৰু এবোৰ আহিব সাদৰ সাইড পৰি ব্লাউজত অকল পাৰি এটা থাকিব এই কাপোৰজোৰ লব পাৰিব আপুনি 1350 টকা 1350 এই কাপোৰজোৰ লব পাৰিব আৰু কাপোৰজোৰ যদি পছন্দ হৈছে তো স্ক্রিনশট লৈ ৰাখিব পাৰে আমাৰ স্ক্রিনত WhatsApp নম্বৰ দুটা দিয়া হৈছে হে নম্বৰ দুটাত আপুনি কাপোৰজোৰ বুকিং কৰিব পাৰিব নম্বৰ দুটা মই জনায়ে দিছো এটা নম্বৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458 এই দুটা নম্বৰত আপোনালোকে কন্টেক্ট কৰি কাপোৰজোৰ বুকিং কৰিব পাৰিব অনলাইন যোগেদি লব পাৰিব যেনেকৈ ধৰক গুৱাহাটীত আপোনাৰ কেছ অন ডেলিভাৰী লব পাৰিব আৰু অসমৰ ভিতৰত হলে আপোনাৰ শিপিংটো ফ্রি হ'ব অসমৰ বাহিৰত হলে আপোনাৰ শিপিংটো এক্সট্ৰা হ'ব সো দেৰি নকৰি খুনকালে খুনকালে বুকিং কৰি লব পাৰে এবোৰ আহিব সাদৰ সাইড পৰি ব্লাউজত অকল পাৰি এটা থাকিব এই কাপোৰজোৰ লব পাৰিব আপুনি মাত্ৰ 1350 টকা 1350 এই কাপোৰজোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ সি গ্ৰীনত আছে হোৱাইট সুতা ফুলৰে কাম কৰিছে কালৰটো খুবেই ধুনিয়া এটো হওক আপোনাৰ বয়সস্থ হওক বা ইয়ংয়ে হওক সবেই পিন্ধিব পাৰে এটো কালৰটো খুবেই ধুনিয়া কালৰ হয় এখন সাদৰ হয় আৰু এটো থাকিব সাদৰ আসলটো এবোৰ আহিব সাদৰ সাইড পাৰি এবোৰ পাৰি থাকিব পাৰিবোৰ সৰু সৰুকে দিছে খুবেই ধুনিয়া পাৰিবোৰ এখন সাদৰ হয় চাব পাৰে কালৰটো ধুনিয়া আছে চাব পাৰে এখন চাওক এখন সাদৰ হয় আৰু লগতে মই মেখেলাখনো দেখাই দিছো মেখেলাখনো চাব পাৰিব এখন হ'ব মেখেলা মেখেলাৰ কামটো চাব পাৰে এখন চাওক এখন মেখেলা আহিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এখন মেখেলা হয় আৰু ব্লাউজত পাৰি এটা থাকিব এটো ব্লাউজ পিস হয় পাৰিটো থাকিব এই কাপোৰজোৰ লব পাৰিব আপুনি 1350 টকা 1350 এই কাপোৰজোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ ৰানী পিংক কালৰত আছে হোৱাইট সুতা ফুলৰে কাম কৰিছে এখন চাদৰ হয় চাব পাৰিব এখন চাব পাৰে এখন চাওক এখন চাদৰৰ বুটাবোৰ খুবেই ঘন ঘনকে দিছে সৰু সৰু বুটাবোৰ আছে আৰু আসলটো আপোনাৰ অলপ হেভিকে কাম কৰিছে এবোৰ আহিব চাদৰৰ সাইড পাৰি পছন্দ হৈছে যদি স্ক্রিনশট লৈ ৰাখিব পাৰে আমাৰ স্ক্রিনৰ নাম্বাৰ দুটা দিয়া হৈছে আপোনালোকে বুকিং কৰি অনলাইন যোগেদি লব পাৰিব এখন চাদৰ হৈ চাই লব পাৰে
আর মেখেলা খনও দেখাই দিছো, মেখেলা খনও চাব পাৰিব। এইখন আহিব মেখেলা, মেখেলার কামটো চাব পাৰে। এইখন মেখেলা হয় আর ব্লাউজত আপনার পাড়ি এটা আহিব, এটা ব্লাউজ পিছে পাড়িটো থাকিব। এই কাপড়জোর লব পাৰিব আপনি 1350, 1350 টাকাত এই কাপড়জোর লব পাৰিব। আর গুহাটিত আমার এড্রেসটা জনাই দিছো, পোশাক জে এন বি রোড গুহাটি ক্লাব আমবাড়ি বুড়া মসজিদ কমপ্লেক্স অপোজিট উইন্ড্রপ হসপিটাল আর জাগরণ পোশাক বলে আছে। আপনি এতে সেখানে আমার কালেকশনব চাব পারব আউটলেটত, আমার আউটলেটটি এতে গুহাটি ক্লাব আমবাড়িতে হয়। আর আপনার যোরহাটতো আমার আরো একটা ব্রাঞ্চ আছে, তার এড্রেসটাও বারো কই দিছো। যোরহাটর এড্রেসটা হয়েছে আপনার অল বালিপাত মারোয়ারি পট্টি অপোজিট রাধিয়া বাবু গলি পোশাক বলে আছে। তাতে গৈ কেনে আপনাদের আমার কালেকশন চাব পারো, যখন যোরহাটত থাকে তখন উচর হবো, তাতে গৈ কেনে চাব কেনে। তো আপনাদের তাতে গৈ কেনে কালেকশনব চাব, অতি কম প্রাইজতে লাভ করব, কারণ কি আমার নিজের প্রডাকশন, তো সেইভাবে আপনি কম প্রাইজতে লব পাৰিব। এবার আহিব চাদরও সাইড পাড়ি আর ব্লাউজত অকল পাড়ি এটা থাকিব, কালারটো খুবই ধুনিয়া আছে। এই কাপড়জোর লব পাৰিব আপনি 1350 টাকার, 1350 এই কাপড়জোর লব পাৰিব। এজোর এজোর চাব পাৰে, এজোর আপনার লাইট গ্রিনত আছে, হোয়াইট সুতারে কাম করেছে। এখন চাদর হয়ে চাব পাৰে, এখন সব বুটাব সৰু সৰুকে আছে। এখন চাদর আহিব আর এইটো থাকিব চাদর আসলটো, আর ব্লাউজর পিসটো চাদরের লগতে দি দিয়া হয়েছে, এই ব্লাউজর পিসে পাৰি থাকিব। এখন চাদর হয়ে চাব পাৰে, এখন সব কালারটো খুবই ধুনিয়া কালার, লাইট গ্রিন কালার হয়। আর মেখেলাখনও চাব পাৰিব, এখন হব মেখেলা, মেখেলার কামটো চাব পাৰে। এখন হব মেখেলা আর এইটো থাকিব চাদরের সাইড পাৰি। এই কাপড়জোর লব পাৰিব আপনি 1350 টাকা, 1350 এই কাপড়জোর লব পাৰিব। আর যদি আপনাদের বিচারে কাপড়জোর রেডি করে দিব লাগে, যেনেকা ধরো চাদর সাইড পাৰি, দহি বটা, মেখেলাত ফলস লগা, গোটেই কামখিনি আমার এতে করা হয়, খালি চার্জটো এক্সট্রা হয়। যদি আপনাদের বিচারে আমি কাপড়জোর রেডি করেও দিম, যেহেতু পূজা পালেহি, তো রেডি করে কেনে আপনাদের ললে ভাল পাব, তো রেডি করে কেনে আপনি অনলাইন যোগেদি লব পাৰিব। এখন চাদর হয়ে চাব পাৰে, আর মেখেলাখনও দেখাই দিছো চাব পাৰিব। আর যখন ব্যবসায় হয় তো তখন আমার কন্টেক্ট করব পাৰিব, আমার স্ক্রিনত নাম্বার দুটা দিয়া হয়েছে, নাম্বার দুটাত কন্টেক্ট করব পাৰিব। এখন মেখেলা আহিব আর ব্লাউজত আপনার পাড়ি এটা থাকিব, এই ব্লাউজর পিছে পাড়িটা থাকিব। এই কাপড়জোর লব পাৰিব আপনি 1350 টাকা, 1350 এই কাপড়জোর লব পাৰিব। এজোর এজোর চাব পাৰে, এজোর আপনার বেগুনিয়া কালারত আছে, অল্প ধূপসায়া টাইপের কালারটা হয়, ডুয়েল টোনের হয়। এইটো চাব, এখন চাদর হয়, চাদর চাব পাৰে, বুটাবোৰ সৰু সৰুকে আছে, আর এইটো থাকিব চাদর আসলটো, কালারটো খুবই ধুনিয়া, চাব পাৰে, হোয়াইট সুতা ফুলেৰে কাম কৰিছে। এখন চাদর হয়ে চাব পাৰে, আর মেখেলাখনও দেখাই দিছো, মেখেলাখনও চাব পাৰিব। এখন আপনার মেখেলা হব, চাব এখন মেখেলা হয় আর এইটো থাকিব চাদর সাইড পাৰি, ব্লাউজত অকল পাৰি এটা আহিব। এই কাপড়জোর লব পাৰিব আপনি 1350 টাকা, 1350 এই কাপড়জোর লব পাৰিব। আর বাইদেউ সকল কথা এটা জানাই দিব বিচাৰিছো, আপনার ফোন আর মেসেজের কেতিয়াবা যদি আমি রিপ্লাই দিব নোৱাৰো, তাৰে বাবে বেয়া নাপাব, কারণ কাস্টমার বেছি হলে আপনার ফোন মেসেজের আমি রিপ্লাই দিব নোৱাৰো। আমি চেষ্টা করি আপনার ফোন আর মেসেজের সোনকালে রিপ্লাই দিবলে। এইটো এটা কালার চাব পাৰি, এইটো আপনার পিচ কালার হয়, লাইট পিচ কালার হয়, হোয়াইট সুতা ফুলেৰে কাম কৰিছে। এখন চাদর হয়ে চাব পাৰে, আর মেখেলাখনও দেখাই দিছো, মেখেলাখনও চাব পাৰিব। এইখন চাব, এখন আপনার মেখেলা হয়, মেখেলার কামটো চাই লব পাৰে। আর এইবর আহিব চাদরের সাইড পাড়ি আর ব্লাউজত অকল পাড়ি এটা থাকিব। এই কাপড়জোর লব পাৰিব আপনি মাত্র 1350 টাকা, 1350 এই কাপড়জোর লব পাৰিব। এজোর এজোর চাব পাৰে, এইজোর একজেক্টলি আপনার সি গ্রিন কালার বলেও কব নয়, স্কাই ব্লুর মাজতে আহে। এইটো চাব, এখন চাদর হয়, বুটাবোৰ সৰু সৰুকে আছে, আর আসলটো আপনার অল্প হেভিকে কাম করেছে। এখন চাদর আর চাদরবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলে সুবিধা হব। এখন চাদর আহিব আর মেখেলাখনও দেখাই দিছো, মেখেলাখনও চাব পাৰিব। এখন মেখেলা হয়, মেখেলার কামটো চাব পাৰে, এখন মেখেলা আহিব আর এইবোৰ আহিব চাদর সাইড পাৰি, ব্লাউজত পাৰি এটা থাকিব। এই কাপড়জোর লব পাৰিব আপনি 1350 টাকা, 1350। আর ভিডিওটো চাই কেনেকুৱা পাইছে কমেন্টত জানাব, ধন্যবাদ।